Hey, welcome to my YouTube channel Anjani Mobile Store. बोला कि क्या मैं विकास दा लॉग जरूर आइसिलो विकास दा लॉग करो ভাল লাগিল আজি বিট্টু ভাইক আজি লগ পাই বহুত বেছি ভাল লাগিল আৰু আমি অল ইণ্ডিয়া ৰাইড কৰি আহিলোঁ ৰিচেণ্টলি আজি বাইকৰ ছাৰ্ভিচিং কৰিব আহিলোঁ মোৰ বাইকখন আজি পূৰা ফুল ছাৰ্ভিচিং আৰু ভাইক লগ পাই আজি বহুত বেছি ভাল লাগিল আৰু ভাই মই দোকানো চাইছোঁ মোবাইলৰ দোকান আৰু অতি সোনকালে যাম এটা কিবা ভাল মোবাইল আহিলে মোক জনাব বুলি কৈছে অতি সোনকালে গৈ মোবাইল এটা ল'ম ভাই দোকানৰ পৰা নে কি হয় আহিব বিকাশ থেংক ইউ আৰু তোমালৈ শুভেচ্ছা থাকিল তোমাৰ চেনেলটোলৈ শুভেচ্ছা থাকিল আৰু যোনে যোনে নতুনকৈ চাই আছে তেওঁক ছাপোৰ্ট কৰিব ছাবস্ক্ৰাইব কৰিব আৰু কিবা যদি ক'ব লগা আছে কোৱা তুমি বাকী আপোনাৰ জাৰ্নিটো কেনেকুৱা থাকিল অলপ জাৰ্নিটো বহুত বেছি ভাল লাগিল আমাৰ 1 মাহ 10 দিনৰ জাৰ্নি আছিলে এই গোটেই আমাৰ অল ইণ্ডিয়া নৰ্থ ইণ্ডিয়া ৰাইডটো আৰু আমাৰ টোটেল 8000 কিলোমিটাৰ আমি ক্ৰছ কৰিছোঁ আৰু এই জাৰ্নিটোত একদম ডিচেম্বৰৰ 15 তাৰিখৰ পৰা এইটো জানুৱাৰীৰ 23 তাৰিখলৈকে আমাৰ পৰা ৰাইডটো আছিল অল ইণ্ডিয়াৰ এই প্ৰথম পাৰ্ট মানে এইটো নৰ্থ ইণ্ডিয়াৰ ভালে ভালে হ'ল বহুত আপ এণ্ড ডাউন আমি পাইছোঁ এই ৰাইডটো কিন্তু ভগৱানৰ কৃপাত আৰু আপোনালোকৰ মৰম আৰু ভাল পোৱাৰ বাবে ভালে ভালে আমি ৰিটাৰ্ণ হৈ আহিছোঁ একো প্ৰব্লেম হোৱা নাই Thank you so much. विकास दाक लग Thank you. विकास दाक लग करिम लग পোৱা নাছিল আজি ফাইনালি লগ পাইলো বিকাশ দাক বহুত ভাল লাগিছে বিকাশ দাক Thank you. ভাল লাগিল তোমাক লগ পাই।